হেল্ল' গাইছ আজি মই মোৰ তিনিআলিত থকা চকটোত চেলুনৰ দোকানলৈ আহিছোঁ ভিজিট কৰাম ব'লা দোকানলৈ সোমাওঁ এণ্ট্ৰি কৰোঁ বাছ সোমালোঁ এতিয়ালৈকে দোকানখন সৰুকৈ মাটিৰে সজা দুখন চেয়াৰ আৰু দুখন হেয়াৰ কাটিং মেচিন আৰু কিছুমান লাগতিয়াল বস্তুৰে দোকানখন মই বঢ়িয়াকৈ সজাই ৰাখিছোঁ মানুহ ইয়ালৈ আহে তথাপিও যিমান আহিব লাগে তেনেকুৱা ভিৰ নহয় বাৰু বাছ চলি আছোঁ ঠিক ঠাক মই চুলি কেইটা কাম কৰোঁ বুলিয়েই দেখুৱাইছোঁ তেনেকুৱা নাভাবিবা মোক এই কামটো সঁচাকৈ ভাল লগা হ'ল লাহে লাহেকৈ কেইটামান মই চুলি কটা দেখুৱাওঁ বাৰু ভালকৈ ৰেকৰ্ডিং মুঠতে কমফৰ্ট নকৰে কাষ্টমাৰবোৰে চ' সেইকাৰণে দুই এটাক দেখুৱাইছোঁ তো গাইছ মোৰ চুলি বহুত লম্বা হৈ গৈছে চাওক আজি কাটিবলৈ যাওঁ দুই এটামান দোকান ভিজিট কৰিম দোকানবোৰ অলপ চাম কেনেকুৱা সিহঁতৰ অলপ চাইকে ময়ো বস্তুবোৰ আনিবলৈ বিচাৰিম ব'লা যাওক দোকান সিহঁতৰ ভিজিট কৰি আহোঁ তো গাইছ চামলিঘাটলৈ যাবলৈ এখন টমটম লাগিব টমটম ৱেইট কৰি আছো ৱেইট কৰি কৰি আহি আছো টমটমখন আহো পাওঁ আহি আছে টমটম এখন গাড়ীখনত উঠি লোৱাৰ পিছতহে জেগালৈ যাব পাৰি ফাইনেলী মই টমটমত উঠিলোঁ একচুৱেলি কি জানে যেতিয়াৰ পৰা মই নিজে চুলি কাটা শিকিলোঁ তেতিয়াৰ পৰা আনে চুলি কাটাবোৰ মই একদম পচন্দ নালাগল তথাপিও যাওঁ কাটি আহোঁ ফাইনেলি মই চুলিটো কাটিলোঁ যেনেকুৱা কাটিম বুলি ভাবিছিলোঁ তেনেকুৱা নহ'ল ওপৰৰখিনি অলপ ভালকৈ নিমিলিলে এওঁ জলদি দোকান বন্ধ কৰে বুলি এতিয়া যায়গৈ চ' বেলেগ এখন চেলুনত যাই চাব লাগিব বেলেগ এখন চেলুনত আহি মই ওপৰৰ চুলিখিনি মিলাব লগা হয় এজ এ কাষ্টমাৰ হিচাপে মই আজি ভাল চাৰ্ভিচ নাপালোঁ যেতিয়াৰ পৰাই মই চুলি কাটিবলৈ শিকিলোঁ তেতিয়াৰ পৰাই এই ইহঁতৰ চুলি কাটিবোৰ মোৰ ইমান এটা ভাল নলগা হ'ল এজ এ নাপিত হিচাপে মই বহুত ভাল ছাৰ্ভিচ প্ৰভাইড কৰোঁ কেন আমি টোটালি কাস্টমারের ওপৰতে ডিপেন্ড কৰা হয় যদি ভাল সার্ভিস প্রভাইড করা তেতিয়া হলে লাহে লাহে কনজিউমার কমিব আৰু কনজিউমার যদি কমি যায় দোকানখনৰ ইনকাম একদমবারে কমি যাব সো কমি গলে পাশলি কাম করবলে একদমই মন নহয় সো মই যেমন পাৰোঁ চেষ্টা ভাল সার্ভিস প্রভাইড করবল আগেক মই ই চুলি না নাই দুবার লগা হয়ে যাব একচুয়ালি চেলুন বহুত কেইটা আছে চবতে টেষ্টিং টেস্টিং ইয়াত ভাল সার্ভিস দিয়ে বাৰু তথাপি মই যদি জায়গা কাম ইয়াত বোলে বেলেগলৈ গল সো দুই তিন মই তাক লগ ধৰিবলৈ যাম তাৰ কেনেকুৱা ইনকাম কি কত কি কৰি আছে সো সো ইয়ালৈ আহিলে কিবা এটা নিকিনাকৈ যাবলে মন না যায় সো আৰু চব কিনি সব কিনি ঘৰত চাটনিটো মোক বুঢ়ীয়াকৈ বান্ধি দিয়া ফাইনেলি যাবলৈ হ'ল টমটমখনত উঠিলোঁ ইমানটা ভাল নালাগিলে মোক চুলি কটা একদম ভালটো লাগিছে চ' আপোনালোকে মোক অলপ হেপী কৰাই দিয়া লাইভ লাইক এণ্ড ছাবস্ক্ৰাইব কৰি ভিডিঅ'টোলৈ চোৱাৰ বাবে থেংক ইউ